নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, শাওণ মাহটো মহাদেৱ শিৱক আৰাধনা কৰাৰ বাবে সৰ্বোত্তম বুলি মনা হয়। গতিকে এই মাহত মহাদেৱৰ পূজা অৰ্চনা বিধিমতে কৰা হয়। ধাৰ্মিক মান্যতা অনুসৰি যাৰ ওপৰত মহাদেৱৰ কৃপা থাকে তেওঁ শনিদশাৰ পৰা মুক্তি লাভ কৰে। গতিকে এই বিশেষ পাঁচ ৰাশিয়ে শাওণ মাহত শনিদশাৰ পৰা মুক্তিৰ বাবে এই উপায় অৱশ্যেই কৰা উচিত। এই ৰাশিৰ জাতকৰ বাবে শনিৰ কুদৃষ্টিৰ পৰা বাচিবলৈ এই শাওণ মাহটো অতি গুৰুত্বপূৰ্ণ। গতিকে শাওণ মাহত এই পাঁচ বিশেষ ৰাশিয়ে ভগৱান শিৱক বিধিপূৰ্বকভাৱে পূজা অৰ্চনা কৰা উচিত। তেন্তে আহক জানো সেই উপায়ৰ বিষয়ে। এই ৰাশিকেইটাৰ জাতকে শাওণ মাহত প্ৰভু ভোলানাথৰ দৈনিক জল অভিষেক কৰা উচিত। ইয়াৰ দ্বাৰা ভগৱান শিৱৰ বিশেষ কৃপাপ্ৰাপ্ত হয়। ইয়াৰোপৰি প্ৰতিদিনা শিৱলিংগটো পানী বা গংগাজল অৰ্পণ কৰিব লাগে। এনে কৰিলে মহাদেৱৰ আশীৰ্বাদ প্ৰাপ্ত হয় আৰু শনিদশাৰ পৰা মুক্তি পোৱা যায়। শাওণ মাহত ভগৱান শিৱৰ বিশেষ উপাসনা কৰা উচিত। ভোলানাথৰ ধ্যান কৰি শিৱ চালিচা পাঠ কৰা উচিত। ইয়াৰ দ্বাৰা শনিদশাৰ পৰা মুক্তি পোৱা যায়। ধাৰ্মিক মান্যতা অনুসৰি মহাদেৱ আৰু পাৰ্বতীয়ে সদায় ভগৱান ৰামৰ নাম কীৰ্তন কৰে। ভগৱান শিৱ তেনে ভক্তৰ প্ৰতি বহুত সোনকালে সন্তুষ্ট হয় যি ভক্তই ভগৱান ৰামৰ নাম জপ কৰে। ইয়াৰ লগতে প্ৰভু ৰামৰ নাম জপ কৰিলে হনুমানৰো বিশেষ কৃপাপ্ৰাপ্ত হয়। ঔম নমঃ শিৱায় মন্ত্ৰ জপ কৰিলে প্ৰভু শিৱৰ বিশেষ কৃপাপ্ৰাপ্ত হয়, যাৰ দ্বাৰা শনিদশাৰ পৰা মুক্তি পোৱা যায়। এতিয়া জানো হওক সেই ৰাশিকেইটাৰ বিষয়ে। ৰাশিকেইটা হ'ল ধনু, মকৰ, কুম্ভ, মিথুন আৰু তুলা ৰাশি। বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ ভিডিঅ'। ধন্যবাদ।